Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ Hello everyone মোৰ Aakholলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিওটো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকলৈ আগবঢ়াম কলেৰে বনোৱা এটি টেষ্টি কেকৰ ৰেচিপি আৰু এই কেক পিঠ খাই সঁচাই বহুত টেষ্টি লাগে গতিকে দেৰি নকৰি বলকচোন আগবাঢ়ো ৰেচিপিটোলৈ কলৰ কেক বনাবৰ কাৰণে মই প্ৰথমতে লৈছো 4টা চেনি কল আৰু কলখিনি টুকুৰা টুকুৰকে কাটি লৈছো পেষ্ট বনাবৰ কাৰণে আৰু এতিয়া লৈছো মিক্সিৰ জাৰ এটা আৰু কাটি লোৱা কলৰ টুকুৰাখিনি মিক্সিৰ জাৰটোত দি দিম কলখিনিৰ লগতে এতিয়া আমি 1 কাপ চেনি দি পেলাই চেনিখিনো পিছি লম আৰু এইখিনিত অকণমান পানী দি দিম যাতে পিছাত সুবিধা হয় খপ লগাই দিছো এতিয়া এইখিনি এতিয়া পেষ্ট কৰি লৈছো আৰু এয়া কলৰ পেষ্টখিনি ৰেডি হৈ গৈছে এয়া সুন্দৰকৈ গুড়া হৈ গৈছে গোটেইখিনি এতিয়া বাটি এটা লৈ লৈছো আৰু এই মিশ্ৰণখিনি বাটিটোত উলিয়াই লম আৰু এতিয়া কলৰ মিশ্ৰণখিনিতে আমি গোটেইখিনি বস্তু যোগ কৰিব লাগিব ইয়াত 2 কাপ ময়দা ব্যৱহাৰ কৰিম ইয়া প্ৰথম কাপ দি দিছো আৰু পিছৰ কাপো ইয়া যোগ কৰি দিছো ময়দাখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিছো এতিয়া ইয়াত আকৌ ব্যৱহাৰ কৰিছো 1 কাপতকৈ অলপ কম ৰিফাইন তেল তেলখিনিও মিলাই লম মিশ্ৰণখিনিৰ লগত এতিয়া দি দিছো অলপ সোডা আধা চামুচ বেকিং পাউডাৰ আকৌ গোটেইখিনি লৰাই দিছো এই কলৰ কেকটোত আমি ডিম ব্যৱহাৰ নকৰো আৰু লৈ লৈছো 1 কাপ গাখীৰ প্ৰয়োজন অনুসৰি মিশ্ৰণখিনি দি থাকিম আৰু ফেটি থাকিম গাখীৰখিনি দি পেলাই আকৌ মিশ্ৰণখিনি ভালকৈ ফেটি লৈছো মিশ্ৰণখিনি যিমান ভালকৈ ফেটা হয় সিমানেই কেকটো ভাল হয় আৰু এটা কথা মন কৰিব কেকৰ মিশ্ৰণখিনি একেটা ডাইৰেকশ্যনতে ফেটিব লাগে তেতিয়া কেকটো বহুত কোমল হয় আৰু সুন্দৰকৈ ফুলিও উঠে আৰু এয়া মিশ্ৰণখিনি ৰেডি হৈ গৈছে সুন্দৰকৈ গোটেইখিনি মিলি গৈছে এতিয়া ল'ব লাগিব এটা ষ্টিলৰ বাটি মই ষ্টিলৰ বাটি এটা ব্যৱহাৰ কৰিছো যেহেতু মই কেকটো কুকাৰত বনাম আৰু এটা বাটিটোত অকণমান ৰিফাইন তেল দি লম তেলখিনি গোটেই বাটিটোত মিহলাই দিম যাতে কেকটো বাটিটোত লাগি নধৰে বা তলফালৰ পৰা জ্বলিও নাযায়
তেলখিনি ধুনীয়াকৈ মিলাই দিছোঁ গোটেই বাতিটোত। এতিয়া ইয়াত মিশ্ৰণখিনি ঢালি দিম। আপোনালোকে বাতিটোত তেলখিনিৰ ওপৰত অলপ শুকান ময়দাও ছটিয়াই ল'ব পাৰে। মই তেলেই ব্যৱহাৰ কৰিছোঁ, ময়দা ছটিয়াই লোৱা নাই। গোটেইখিনি মিশ্ৰণ বাতিটোত এতিয়া ঢালি দিলোঁ। আৰু এতিয়া মিশ্ৰণখিনি যাতে বাতিটোত ভালকৈ ছেট হৈ যায় তাৰ কাৰণে অকণমান লৰাই দিছোঁ যাতে বাবলছ উঠি নাথাকে। আৰু এতিয়া মই কুকাৰ এটা 10 মিনিট আগতে প্ৰি হিট কৰি লৈছোঁ আৰু কুকাৰত দিছোঁ এডাল ষ্টেণ্ড। আপোনালোকে ষ্টেণ্ডৰ সলনি পেপাৰ কাগজো ব্যৱহাৰ কৰিব পাৰে বা নিমখো দি ল'ব পাৰে। এতিয়া যিহেতু কুকাৰটো গৰম, সাৱধানে বাতিটো বহাই দিছোঁ কুকাৰত। যিহেতু কুকাৰটো গৰম, আপোনালোকেও সাৱধানে বাতিটো দিব কুকাৰত। আৰু এতিয়া কুকাৰৰ খপখনৰ হুইচেলটো খুলি পেলাই খপখন লগাই দিছোঁ। মন কৰিব হুইচেলটো খুলি ৰাখিব। জানেই চাগে সকলোৱে, তথাপিও এবাৰ কৈ দিছোঁ। আৰু এইখিনি এতিয়া ল' টু মিডিয়াম ফ্লেমত 45 মিনিট সময় ৰাখিব লাগিব। মোৰ শেষলৈকে ৰেকৰ্ড কৰিবলৈ থাকি গ'ল। এয়া 45 মিনিট সময়ৰ পিছত মোৰ কেক ৰেডি হৈ গ'ল। আপোনালোকক দেখুৱাবহে নোৱাৰিলোঁ যিহেতু ৰেকৰ্ড কৰিবলৈ থাকি গ'ল। কেকটো ধুনীয়াকৈ সিজি গৈছে আৰু দেখিছে এয়া কিমান কোমল হৈছে কেকটো। আৰু অকণমান ঠাণ্ডা হোৱাত মই কেকটো এতিয়া ডিছ এখনত উলিয়াই ল'ম। বাতিটো ডিছখনত উবুৰিয়াই পেলাই তল চাইডে অকণমান মাৰি দিছোঁ যাতে কেকটো ধুনীয়াকৈ বাতিটোৰ পৰা এৰাই যায়। অকণ গৰম হৈ আছে, চুবলৈ দিগদাৰো হৈছে। আৰু এয়া কেকটো ধুনীয়াকৈ বাতিটোৰ পৰা এৰি আহিছে। দেখিছে তলটোও লাগি ধৰা নাই, ধুনীয়া হৈছে। আৰু উল্টাইও দেখাই দিছোঁ আপোনালোকক, ৰ'ব। এয়া দেখিছে ওপৰ ছাইডটোও ধুনীয়া হৈছে। আৰু চাওকচোন কিমান কোমল হৈছে। আৰু এটা কথা কৈ থওঁ আপোনালোকক, কেকটো সিজিছে নাই চাবৰ কাৰণে আপোনালোকে কেকটোত চুৰি এখন সুমুৱাই চাব পাৰে কুকাৰতে। যদি চুৰিখনত একো লাগি নাহে তেনেহ'লে জানিব আপোনাৰ কেক ৰেডি। আৰু এয়া চাওক, কাটিয়ে দেখুৱাইছোঁ কিমান সুন্দৰ হৈছে। মই গৰমে গৰমে কাটিছিলোঁ কাৰণে অকণমান এৰাই গৈছে। আপোনালোকে অকণমান ঠাণ্ডা হ'বলৈ দিয়াৰ পিছত কাটিব। এই কেকটো খাই সঁচাই বহুত টেষ্টি লাগে। তেনেহ'লে নিশ্চয় আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব। আৰু ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। তেনেহ'লে আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।